আজি এটা নতুন ডিসপ্লে কাম লৈছোঁ। এইটো 32 ইঞ্চৰ এলজি হয়, এলজি টিভিৰ ডিসপ্লে হয়। ইয়াত কি হয়, আপোনাৰ অডিঅ' অ'কে থাকে, বেকলাইট অ'কে, কিন্তু গ্ৰাফিক্স একো নাই, পিকচাৰ একো নাই। এইটো বেমাৰটো হয় আপোনাৰ চি কে ভি লাইনৰ, যোনটো ডিছপ্লে চি কে ভি লাইনৰ যেতিয়া শ্বৰ্ট থাকে ভিতৰ চাইডে, তেতিয়া এইটো লাইন হয়, চি কে ভি লাইনটো কাট কৰি দিলে অ'কে হৈ যায়। এইটো ভিজিএলটো ওলায় এভিডিডি, কিন্তু লগে লগে ড্ৰপ মাৰি দিয়ে। কিন্তু মই ভল্টেজ স্ক্ৰীণ নেদেখাওঁ, মই ক'ত কাট কৰিব লাগে সেইটো দেখাই দিম। এইটো স্ক্ৰীণটো দেখিছে, স্ক্ৰীণত একো নাই, কিন্তু টিভি অন হৈ আছে, বেকলাইট অন হৈ আছে, কিন্তু হেৰি নাই। মই এতিয়া ক'ত কাট কৰিব লাগে সেইটো দেখাই দিছোঁ। এইটো ৰাইট চাইডৰ কফটোৰ ইয়াৰ ওপৰত, ইয়াত মই গোটেইকেইটা ট্ৰেক কাটিছিলোঁ, কিন্তু ইয়াত এইকেইটা জাম্পাৰ লগাই দিলোঁ, খালি দুটা ট্ৰেকটোক মানে কাটি দিয়া হ'ল। আৰু লেফ্ট কফত ইয়াতো কাটিছিলোঁ, কিন্তু ইয়াত আপোনাৰ হেৰি হ'ল, মানে আকৌ জাম্পাৰ মাৰি দিলোঁ। এইটো বৰ্ডটো দেখিছে, ইয়াত মানে ডিচি আহিছে পৰা ভিজিএইচটো ওলায়, কিন্তু আকৌ লগে লগে বেক মাৰি দিয়ে, মানে শ্বৰ্ট থকাৰ কাৰণে বেক মাৰি দিয়ে। এইডোখৰত কাট কৰা হ'ল, এইটো চাইডে কাট কৰিলে হ'ল। মই ভল্টেজটো দেখাই দিয়া নাই, মানে হেৰিটো কি হয় মানে কেনেকুৱা মিটাৰ দেখাই দিয়া নাই, কিন্তু এইটো ৰাইট চাইড এইডোখৰত কাটি দিলোঁ টিভি হ'কে। এতিয়া মই পিকচাৰো দেখাই দিছোঁ লগাই পিনি অন কৰি, এইটো দেখা পাইছে, এইটো আপোনাৰ পিকচাৰ অ'কে আহি গ'ল। একে ধুনীয়া সহজ উপায় এইটো, ভল্টেজটো চেক কৰি চালেই হ'ল। মানে কি আপোনাৰ যেতিয়া ভিজিএইচ ভিজিএলত লগাই পিনি টিভিটো অন কৰিলে ভল্টেজটো ঘপককৈ আহিব, তাৰপিছত গুচি যায়।